সকলোকে নমস্কাৰ মাজুলীৰ পৰা আহিছো নোৱাৰো বুজাব মই নোৱাৰো লিমিট আছে বোলে সমাজত কথা কোৱাৰো আসল অসমীয়া আমাৰ নহয় যে ফেসা আমি হেলু ড্ৰেগন আৰু বাকি সব ফেসা অসমীয়া বুলি কৰো নিজকে মই গৌৰৱ মই অৰ্জুন আৰু বাকি সব গৌৰৱ কৰো মই মোৰ ভাষাক লৈ জীয়াই আছো মই মোৰ আশাক লৈ Island Warrior Majuli অসহায় নিরুপায় জনতাক কোনে চাই কোনে খায় শান্তিত কোনে পায় মুক্তি জনতাই কিয় আজি ভুগিছে অশান্তিত কাৰণ জ্যেষ্ঠ ভাই ভতিজাৰ নিযুক্তিত বিচাৰে মুখাখনে এবাৰ দে আঁতৰাই কৈছ অকৰ্মটোকো চাই আছে কোনোবাই কোনো নাই বুলি ভাবি কৰিছ যিয়ত পালি সোনকালে ল তই সেইবোৰক চম্ভালি নহয় তই আসল অসমীয়া নহয় আমাৰ বুকুৰ ৰাজনীতিত ভুগি থকা তই এটা নহয় চকুৰ তই মণি বান্দৰ বুটু পাবন নিতনিয়নিত সঠে মণি বহিয়াই শুনিল কাণ খুলি আমি হলো জনতা নালাগিবি আমাৰ লগত মিছামিছি অযথা অন্যথা মই তোৰ কাহিল কাৰণ তই খাই আছ অসমীয়াৰ মান ৰাজনীতি কৰিবলে এতিয়া তই পোৱালি ৰাতি লাগে তোক নোৱাৰি চাব আৰু তহঁতৰ মুখবোৰ এতিয়া বুজিবি তহঁতে অসমীয়া দুখবোৰ সমাজত তহঁতৰ সুৰক্ষিত নহয় নাৰী বেয়া চকুৰে চাওঁ তাই বাহক পাহাৰি মাৰি মাৰি আনিব লাগে তহঁতক এটা লাইনত হেলমেট নিপিন্ধ কিন্তু চিঞৰকীয় ফাইনত শুনিলো কাণ খুলি আমি হলো জনতা নালাগিবি আমাৰ লগত মিছামিছি অযথা অন্যথা আমি তোৰ কাহিলো কাৰণ তই খাই আছ অসমীয়াৰ মান এই শুনিলো কাণ খুলি মই হলো জনতা নালাগি মোৰ লগত মিছামিছি অযথা অন্যথা মই তোৰ কাহিলো কাৰণ তই খাই আছ অসমীয়াৰ মান দিছে চৰকাৰে আমাক মই কোৱা নাই যে দিয়া নাই দিয়াবোৰ কিয় তেনে আমি বাৰু পোৱা নাই ক'ত যায় চৰকাৰে দিয়া সেই টকাবোৰ আমাৰ টকাৰে বনাইছ তালিকাবোৰ ভাবিছ পোৱালি বুলি এতিয়া মই ডাঙৰ ভাবিছ নদী বুলি এতিয়া মই সাগৰ তোৰ জাত কেঁকুৰাৰ আমাৰ জাত বাঘৰ ভাবিছ মালিক বুলি তই মোৰ চাকৰ শুন ভাবিছ পোৱালি বুলি এতিয়া মই ডাঙৰ ভাবিছ নদী বুলি এতিয়া মই সাগৰ তোৰ জাত কেঁকুৰাৰ আমাৰ জাত বাঘৰ ভাবিছ মালিক বুলি তই মোৰ চাকৰ শুন শুনিলো কাণ খুলি আমি হলো জনতা নালাগিবি আমাৰ লগত মিছামিছি অযথা অন্যথা মই তোৰ কাহিলো কাৰণ তই খাই আছ অসমীয়াৰ মান শুন অকল ৰজা ভাল হলে নহব মন্ত্ৰী সেনাপতি সব ভাল হ'ব লাগিব তেতিয়াহে ৰাজ্যখন সুখৰ হ'ব আৰু চৰকাৰক কৈছো তহঁত মান জনতা চুপাৰী জোৰকে নাকামুৰিবি থাকিব তাত দুপাৰী শেষত এটা কথাই ক'বলৈ বিচাৰিছো যে বিবেকবিহীন চৰকাৰৰ নিয়মবোৰ আমিয়ে কৰিম উলংঘা কাৰণ চৰকাৰ পাহাৰৰ সৰু টিলা আৰু আমি সব কাঞ্চনজংঘা জয় আই অসম জয় আই অসম জয় আই অসম জয় আই অসম ধন্যবাদ